কিন্তু মিত্রতার কথাটো অহা নাই আজি অসমৰ জনসাধারণে আজি যিমান বেয়া পাইছে এটো আৰু কবলৈ ভাষা নাই যাৰ বাবে এনেকুৱা কেতবোৰ কাৰ্যসূচী আজি লৈছে যে অতীতত কোনেও তেনেকুৱা কাৰ্যসূচী হয়তো অসমত কোনো ইস্যুত প্রত্যক্ষ করা নাছিল গতিকে আজিৰ দিনটোতে এই কথা কব নোৱাৰো যে এইটো তেওঁলোকে এইটো নকৰিলে আমি এইটো কিবা কৰিম সেইটো আজিৰ দিনটোত আমি নকওঁ আমি গোটেই তেওঁলোকৰ কাম কাজখিনি আমি অবজাৰ্ভ কৰি আছো আমি গোটেই কথাবোৰ আমি পুনৰ বিবেচনা কৰিব লাগিব দলীয় মজিয়াত আলোচনা কৰিব লাগিব তাৰপিছতে আমি কথাখিনি চিন্তা কৰিব পাৰোঁ আমি মই আজিৰ দিনটোত ভাবিব পৰা নাই যে তেওঁলোকে সিদ্ধান্তটো প্ৰত্যাহাৰ কৰিব বা পুনৰ বিবেচনা কৰিব চাওঁ আমি মানে ৱেইট এণ্ড চি আমি ৱেইট এণ্ড ৱাচ আমাৰ কথা হৈছে কি তেখেতসকলে যদি বিলখন প্ৰত্যাহাৰ কৰে বিলখন যদি প্ৰত্যাহাৰ কৰে তেতিয়া আমি দলৰ মজিয়াত কিবা যদি কথা পাতিব লগা আছে সময়ে যদি কয় আজি নেজানো কয় নে নকয় সময়ে গতিকে সেই কথাখিনি আজি আমাৰ কোৱাৰ সময় হোৱা নাই আমি অসম গণ পৰিষদ দলে ক্ষমতাত থাকিও ৰাজপথৰ পৰা সাংসদৰ মজিয়ালৈকে এই আন্দোলনটো আমি কৰি গৈছিলোঁ আৰু এতিয়াও আমি এই আন্দোলনৰ সম্পূৰ্ণভাৱে আমি এই আন্দোলনৰ অংশীদাৰ আৰু ইয়াক ঐক্যবদ্ধভাৱে এই সংগ্ৰামখন লৈ যাব লাগিব আৰু ঐক্যবদ্ধভাৱে এই সংগ্ৰামখন লৈ গৈ যাতে আমি কেন্দ্ৰীয় চৰকাৰক বাধ্য কৰাব পাৰোঁ যে 31 জানুৱাৰীৰ পৰা হ'ব লগা সাংসদৰ যি অধিৱেশন তাত যাতে তেওঁলোকে এই বিলখন পাছ কৰিবলৈ সাহস নকৰে আৰু প্ৰত্যাহাৰ কৰে এইটোৱে আমাৰ আজিৰ দিনটোৰ লক্ষ্য আমি ভাবোঁ যে জাতীয় সত্তাৰ মাজৰ পৰা আৰম্ভ কৰিছিল গতিকে মানুহে ক্ষমতাৰ কাৰণে এইটো পৰিত্যাগ কৰিব নালাগে আৰু তেওঁ অসমৰ ৰাইজৰ পক্ষত থিয় হওক আমি এইটোৱে আহ্বান জনাওঁ না আমি ইতিমধ্যে কেইবাটাও ৰাজনৈতিক দলৰ লগত আমি যোগাযোগ কৰিছোঁ আৰু আমি ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াও তাতে জে পি চিৰ মেম্বাৰ হিচাপে আমি গৈছিলোঁ সুস্মিতা দেৱকো আমি লগ পাইছোঁ গতিকে জে পি চিৰ মেম্বাৰ আমি যোন দলৰে নহওক সকলোকে ইয়াৰ আগতে লগ ধৰিছিলোঁ যে জে পি চিত এইখন যাতে পাছ হ'ব নোৱাৰে কা ল'ব কংগ্ৰেছ বৃহৎ দল তেখেতসকলে বিৰোধীৰ ভূমিকাত আছে ৰাজ্যসভাত গতিকে তেখেতসকলে যদি এটা সবল ভূমিকা লয় আৰু বাকীসকলেও ইয়াত সহযোগ কৰে তেতিয়া নিশ্চয় এই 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 বিধায়কখন ৰাজ্যসভাত চৰকাৰে পাছ কৰিব নোৱাৰিব আমাৰ স্থিতি সম্পূৰ্ণভাৱে ইয়াৰ আগতে প্ৰকাশ হৈছে যোৱাকালি আমাৰ দলৰ সাধাৰণ সম্পাদক উপসভাপতি প্ৰচাৰ সম্পাদক এইসকল গৈ পেলাই সাক্ষাৎ কৰিছে গতিকে আমি হীৰেণ গোহাঁইকে ধৰি যিসকল বুদ্ধিজীৱী বা অসমৰ এই আন্দোলনৰ অংশীদাৰ হৈছে তেখেতসকলৰ ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ দমনমূলক নীতি লোৱাৰ আমি বিৰোধী আৰু তাক আমি প্ৰতিবাদ কৰিম।